কল মই আজি আৰু এটা টপিক লৈ আহিছো টকাৰ ওপৰত যি কোনো টকা হওক 10 টকীয়া হওক 2000 টকীয়া হওক 500 টকীয়া হওক সেই নোটখনত লিখা থাকে যে মে ধারক 10 ৰূপে অৰ্থাৎ যদি 10 টকা হয় ইনকে থাকে এনেৰে থাকে মে ধারক 10 ৰূপে অদা কৰনে কা বসন দেতা হওক কিয় লিখা থাকে এই এই লিখনিখিনিৰ মূল কাহিনী কি এই বিষয়ে মই আজি আপোনাৰ সুন্দৰকৈ আলোচনা কৰিম ভিডিওটো চাই থাকিব অলবকাত্ন কৰিব বলক ভিডিওটো আৰম্ভ কৰো মানে হয়তো আমাৰ রিজার্ভ ব্যাংক অফ ইন্ডিয়াই সোণৰ পৰিমাণ রিজার্ভ কৰি থৈ দিয়ে অৰ্থাৎ সংৰক্ষিত কৰি থৈ দিয়ে তো আপোনালোকে এই নোটখনত যি লিখাই থাকে মে ধারক 10 ৰূপীয়া অদা কৰনে কা বসন দেতা হওক এই কথাহৰৰ মূল কাহিনী হ'ল এয়া যে আপোনালোকে রিজার্ভ ব্যাংক অফ ইন্ডিয়াৰ এটা ধারক অৰ্থাৎ ধাৰ লোৱা ব্যক্তি 10 টকা আৰু সেই 10 টকাৰ ধাৰ লোৱাৰ বিপৰীতে আপোনালোকক রিজার্ভ ব্যাংক অফ ইণ্ডিয়া অৰ্থাৎ মোকে ধৰি লওক মোৰ হাতত এই 10 টকাখন আছে এই 10 টকাখনৰ সলনি রিজার্ভ ব্যাংকে 10 টকা পৰিমাণৰ সোণা ধাৰ লবলৈ আমাক রিজার্ভ ব্যাংকে সদায় জাৰি হৈ আছে অৰ্থাৎ সদায় সষ্টম হৈ আছে অৰ্থাৎ আপোনালোকক 10 টকাৰ সলনি 10 টকাৰ পৰিমাণৰ সোণা দিবলৈ আপোনালোকক দিবলৈ সাজু হৈ আছে আৰু যদি নোটখন 2000 টকীয়া হয় তেতিয়াও সেই 2000 টকাৰ সলনি ভাৰতীয় রিজার্ভ ব্যাংকে আপোনালোকক 2000 টকাৰ বিপৰীতে 2000 টকাৰ পৰিমাণৰ সোণ দিবলৈ রিজার্ভ ব্যাংক অফ ইণ্ডিয়া সদায় সাজু হৈ আছে তো এই কথাটো এইটোৱে বুজায় আপোনালোকক যে আপোনালোকে যি আপোনালোকৰ লগত যি পৰিমাণৰ কাৰেঞ্চি অৰ্থাৎ নোট থাকে সেই টকাৰ পৰিমাণৰ বিপৰীতে আপোনালোকক রিজার্ভ ব্যাংক অফ ইণ্ডিয়াই পাৰ্টি সেই ডেট পাৰ্টিকুলাৰ এমাউণ্ট অফ কাৰেঞ্চি অৰ্থাৎ সেই টকাৰ পৰিমাণৰ বিপৰীতে আপোনালোকক ভাৰতীয় বেংকে রিজার্ভ বেংকে আপোনাৰ সোণৰ পৰিমাণ দিবলৈ সাজু হৈ থাকে এইটোৱে চিম্পুল কথা আপোনালোকে যদি ভিডিঅ'টো কিবা ভাল লগা বুলি হ'লে কিবা জনাবলগীয়া বুলি ভাবিলে তো ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্রাইব কৰিব এৰিছোঁ বাই